हाय एवरीवन, आज मैं चिकेन सूपर रेसिपी एटा लै आहिसु। एई चिकेन सूपित वेजिटेबल्स दी बनाम आरु वेजिटेबल्स लगत बनुवा चिकेन सूप खाबोले बहुत टेस्टी आरु लगते हेल्दीओ हय। एटा ठंडा दिनत तो एनेउ चिकेन सूप खाय भाले लागे। गतिके केनेदरेनु आज चिकेन सूप बनाओ आरु इयातनो कि इनग्रीडियन्ट्स दिउ हेया भिडिओटोर जरियते गम पाबो। एटा तेनेहले भिडिओटो स्टार्ट करू आहकसुन। वेजिटेबल्सৰ ভিতৰ লৈছো এটা আলু, এটা পকা বিলাহী, কেখিলামান মান ধনিয়া, দুটা কেঁচা জলকীয়া, এটুকুৰা আদা, হৰকৈ কেইফুটামান নহৰু, এটা গাজৰ, গাজৰটো ৰুকি এনেদৰে কাটি ললো, আৰু ইয়া পিয়াজ পাত, অলপমান ধনিয়া আৰু এটা পিয়াজ। এই গোটেই ভেজিটেবলছখিনি ফাইনলি চপ কৰি ল'ম, কিন্তু অলপমান নহৰু আৰু আদা থৈ দিম পেষ্ট বনাবলৈ। এয়া হাড় থকা মাংস কেইপিচমান লৈছোঁ। চিকেন চুপৰ কাৰণে হাড় থকা মাংস ল'লে ভাল হয়। এতিয়া কেৰাহী এখন গৰম কৰি ইয়াত এচামুচ ৰিফাইণ্ড তেল দিছোঁ। ৰিফাইণ্ড তেলৰ সলনি আপোনালোকে বাটাৰ এচামুচো দিব পাৰে। এতিয়া গেছৰ ফ্লেমটো একেবাৰে ল' কৰি ইয়াতে চিকেন পিচেছকেইটা দি দিছোঁ আৰু এতিয়া ইয়াত সোৱাদ অনুযায়ী নিমখ দিছোঁ। এতিয়া ইয়াত ফাইনলি চপ কৰা নহৰু আৰু আদা দিছোঁ, লগতে কেঁচা জলকীয়া দুটাও কাটি দিছোঁ। এতিয়া এইখিনি এবাৰ লৰাই দিছোঁ। এতিয়া ইয়াত কাটি লোৱা ভেজিটেবলছখিনি দি দিছোঁ। এতিয়া ল' ফ্লেমতে এইখিনি প্ৰায় 6-7 মিনিটমান সময় কাৰণে লৰাই লৰাই ভাজি থাকিম, যেতিয়ালৈকে ইয়াত থকা এক্সট্ৰা পানীখিনি শুকাই নাযায়। এতিয়া ইয়াত এচামুচ জালুকৰ গুড়ি দিছোঁ। এতিয়া আকৌ এবাৰ গোটেইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। এতিয়া ঢাকনি লগাই দিছোঁ প্ৰায় 3-4 মিনিটমান সময় কাৰণে। আৰু ইয়াত 3-4 মিনিট সময়ৰ পিছত ঢাকনি উঠাই লৈছোঁ আৰু এতিয়া ইয়াত এচামুচ আদা নহৰু পেষ্ট দিছোঁ আৰু গোটেইখিনি ভালদৰে মিক্স কৰি দিছোঁ। চিকেন চুপ বহুতে বিভিন্ন ধৰণে বনায়, সকলোৰে বনোৱাৰ প্ৰচেছটো বেলেগ বেলেগ। কিন্তু এনেদৰে যদি ভেজিটেবলছ দি চিকেন চুপ বনায় তেতিয়াহ'লে পানী নিদিয়াৰ আগত ল' ফ্লেমত এনেদৰে ভাজি থাকিব লাগে, তেতিয়া টেষ্টটো ভাল হয়। এতিয়া আকৌ ঢাকনি লগাই দিছোঁ 2-3 মিনিটমান সময়ৰ কাৰণে, যাতে আদা নহৰু কেঁচা গোন্ধটো গুচি যায়। আৰু ইয়াত 2-3 মিনিটমান সময়ৰ পিছত ঢাকনি আঁতৰাই আকৌ এবাৰ ইয়াত লৰাই লৈছোঁ আৰু এতিয়া আদা নহৰু কেঁচা গোন্ধটো নোহোৱা হৈ গ'ল। এতিয়া ইয়াত কাটি লোৱা ধনিয়াখিনি দি লৈছোঁ। ধনিয়া আপোনালোকে একেবাৰে শেষতো দিব পাৰে, মই ধনিয়াৰ কেঁচা টেষ্টটো বেয়া পাওঁ কাৰণে এতিয়াই দি ল'লোঁ আৰু এইখিনি আকৌ এবাৰ লৰাই ল'লোঁ। এতিয়া গেছৰ ফ্লেমটো হাই কৰি ইয়াত পানী দি লৈছোঁ। এতিয়া হাই ফ্লেমতে প্ৰায় 3-4 মিনিটমান সময়ৰ কাৰণে ঢাকনি লগাই দিছোঁ আৰু ইয়াত 3-4 মিনিট সময়ৰ পিছত দেখাইছোঁ ধুনীয়াকৈ উতলিছে। পানী দিয়াৰ পিছত আপোনালোকে চেক কৰি চাব নিমখ জোখমতে হৈছেনে নাই। মোৰ ইয়াত অলপ কম হৈ আছিলে কাৰণে দি ল'লোঁ, কিন্তু দিয়াৰ সময়ত ভিডিঅ' ৰেকৰ্ড কৰা নহ'লে। এতিয়া ইয়াৰ পৰা চিকেন পিচেছকেইটা উলিয়াই লৈছোঁ। যিহেতু ইয়াত মই হাড় থকা চিকেন পিচেছ দিছিলোঁ, সেইকাৰণে এতিয়া হাড়বিলাক আঁতৰাই চিকেন পিচবোৰ সৰুকৈ ছিঙি দি দিম, তেতিয়া টেষ্টটো বেছি ভাল হয়। চিকেন পিচবোৰ ছিঙালৈকে ইয়াত ঢাকনি লগাই উতলি থাকিবলৈ দিছোঁ।
এদেখিছে ছিঙি লোৱা চিকেনখিনি ইয়াত দি লৈছোঁ আৰু গোটেইখিনি এবাৰ মিক্স কৰি দিছোঁ ভালদৰে। এতিয়া হেতাখনেৰে ইয়াত দিয়া ভেজিটেবলছখিনি অলপ ভাঙি দিছোঁ। এতিয়া ইয়াত মানধনিয়া কেইখিলা কাটি দি লৈছোঁ আৰু এতিয়া শেষত ইয়াত দুচামুচ কৰ্ণফ্ল'ৰ তিনি চামুচ ঠাণ্ডা পানীৰ লগত ভালদৰে মিক্স কৰি ইয়াত দি লৈছোঁ আৰু এতিয়া লগালগ এইখিনি ভালদৰে মিক্স কৰি দিছোঁ। ইয়াত কৰ্ণফ্ল'ৰ দিলে থিকনেছ আহে আৰু চুপৰ টেক্সচাৰটো একদম ৰেষ্টুৰেণ্টত পোৱাৰ দৰে হয়। যদি আপোনালোকে ৰেষ্টুৰেণ্টৰ নিচিনা চুপ খাব বিচাৰে তেনেহ'লে ইয়াত কৰ্ণফ্ল'ৰ এচামুচ বা দুচামুচ পানীৰ লগত মিক্স কৰি দি দিব, তেতিয়া খাবলৈ বহুত ভাল হয়। আৰু ইয়াত ফ্লেভাৰৰ কাৰণে আপোনালোকে এচামুচ ভিনেগাৰ আৰু এচামুচ চয়া চচো দিব পাৰে যদি ঘৰত থাকে। মই ইয়াত দিয়া নাই বা নিদিলেও একো কথা নাই, এনেদৰে বনালেও খাবলৈ বহুত ভাল হয়। আৰু ইয়াৰ আমাৰ গৰম গৰম চিকেন চুপ ৰেডি হৈ গ'ল। বহুত টেষ্টি হয় এইটোৰে বনালে, গতিকে আপোনালোকেও এই ৰেচিপিটো এবাৰ ট্ৰাই কৰিব আৰু এনেদৰে চুপ বনাই গৰমে গৰমে পৰিৱেশন কৰিব। আপোনালোকে চিকেন চুপৰ এই ৰেচিপিটো চাই ভাল পাব বুলি আশা কৰিছোঁ। যদি চাই ভাল পায় তেনেহ'লে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিব। লগতে মোৰ চেনেলটো যদি বৰ্তমানলৈকে আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি অলটো প্ৰেছ কৰিব, যাতে মই নতুন ভিডিঅ' আপলোড দিলে আপোনালোকে ন'টিফিকেশ্যনসমূহ সোনকালে পাই যায়। আৰু আপোনালোকৰ এই ৰেচিপিটো চাই কেনেকুৱা লাগিল কমেণ্ট কৰি জনাবলৈ নিশ্চয় নাপাহৰিব। তেনেহ'লে আকৌ আহিম অন্য এটা নতুন ভিডিঅ'ৰ সৈতে। আজিলৈ আহোঁ, বাই বাই।